আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। জ্ঞানতীৰ্থ আপোনালোকৰ সৈতে সদায় আছে আৰু যিমান পাৰে জ্ঞানতীৰ্থই আপোনালোকক সহায় কৰিবলৈ যত্ন কৰি যাব সদায় দিনে। আজি মই আপোনালোকৰ মাজলৈ কালি দিয়া ভিডিঅ'টোৰ, কালি মানে ইয়াৰ আগৰ এটা ভিডিঅ' দিয়া হৈছিলে ইণ্ডিয়ান পলিটিৰ ক্লাছ টেনৰ কিছুমান বচা বচা পইণ্ট, কিন্তু সেই ভিডিঅ'টোত ক্লাছ টেনৰ বচা বচা পইণ্টৰ অলপ অংশ থাকি গৈছিলে দিবলৈ, যিখিনি মই আজি লৈ আহিছোঁ আৰু খুব বেছি কম সময়ৰ এটা ভিডিঅ' হ'ব। আজি ইণ্ডিয়ান পলিটিৰ ক্লাছ টেনৰ সম্পূৰ্ণৰূপে ক্লিয়াৰ হৈ যাব, গতিকে বৰ বেছি সময় নষ্ট নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত সম্পূৰ্ণ ধুনীয়াকৈ লিখি থোৱা আছে ক্লাছ টেনৰ হয়, কিছুমান অৰ্গেনাইজেশ্যনৰ ফুল নেম ইয়াত লিখা আছে, গতিকে খুব সুন্দৰভাৱে আপোনালোকে মন দিও শুনিব। ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন WTO, ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন ফুল মিনিং আহিব পাৰে, WTO দি দিব ফুল মিনিং আহিব পাৰে। WTO স্থাপন কৰা হৈছিলে 1995 চনত গঠন কৰা হৈছিলে আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছিলে জেনেভা। এইবিলাক খুব বেছিকৈ আহি থাকে, বিশেষকৈ এইকেইটা বেছিকৈ আহি থাকে কাৰণে মই এইকেইটাই ইয়াত ল'লোঁ। আৰু কিছুমান আছে সংস্থা, সেই সংস্থাবিলাকৰ এখন লিষ্ট হিচাপে মই বনাই লৈ আহিম আপোনালোকৰ ওচৰলৈ। ভিডিঅ' মোৰ নোটছ বনাই থোৱাই আছে ইতিমধ্যে, এইখিনি যিহেতু ক্লাছ টেনৰ পাঠ্যপুথিত আছিলে, গতিকে টেনৰ পাঠ্যপুথি যিহেতু আমি এতিয়া ডিছকাছ কৰি আছোঁ, গতিকে সেইমতে লৈ আহিছোঁ যাতে আপোনালোকৰ সুবিধা হয়। ইয়াৰ পাছতে আছে ILO, ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন, 1919 চনত স্থাপন কৰা হৈছিলে আৰু ইয়াৰ হেডকোৱাৰ্টাৰ হৈছে জেনেভা। ইয়াৰ পৰৱৰ্তীটো আছে WHO, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, 1948 চনত স্থাপন কৰা হৈছিলে আৰু হেডকোৱাৰ্টাৰ হৈছে জেনেভা। ইয়াত আচলতে ফুল মিনিং আহি যাব পাৰে, WTO মানে কি, ILO মানে কি, WHOৰ ফুল মিনিং আহিব পাৰে, হয়নে? আৰু ইহঁতবিলাক কেতিয়া স্থাপন কৰা হৈছিল ইয়েৰটো আহে আৰু হেডকোৱাৰ্টাৰ ক'ত, খুব বেছি পৰিমাণে আহি থকা দেখা যায়, গতিকে খুব বেছি ইম্পৰ্টেণ্টলি চাব। আৰু এইবিলাক মানে কি হয়, ইয়াৰ পৰাই এটা আহিবই সেইটো খাটাং। বিশেষকৈ এইখিনি যিখিনি মই আজি এতিয়া আপোনালোকৰ আগত আলোচনা কৰি আছোঁ, এইখিনিৰ পৰা যে এটা আহিব সেইটো পূৰা নিশ্চিত, কাৰণ আৰু অন্য ধৰণৰো আছে, সেইখিনি মানে ইমান বেছি ইম্পৰ্টেণ্ট নহয়। আৰু এইখিনি আমাৰ ছেবাৰ বুকছত আছে কাৰণেও ইম্পৰ্টেণ্ট, আৰু এইখিনি প্ৰায় আহি থকা দেখা যায় নানা ধৰণৰ UPSC হওক, APSC হওক, SSC হওক বা বেলেগ ধৰণৰ আমাৰ আসাম গভৰ্ণমেণ্ট এক্সামবিলাকত। গতিকে পৰৱৰ্তী অংশলৈ যাওঁ, UNDP, UNDP মানে ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট প্ৰগ্ৰেম, মনত ৰাখি থ'ব 1965 চনত গঠন কৰা হৈছিলে, হেডকোৱাৰ্টাৰ হৈছে নিউয়ৰ্ক। FAO বুলি আহিলে ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন হ'ব, 1945 ৰোমত আছে হেডকোৱাৰ্টাৰ। ইউনিচেফ, ইউনাইটেড নেশ্যনছ ইণ্টাৰনেশ্যনেল চিলড্ৰেন ইমাৰ্জেঞ্চি ফাণ্ড, 1995 চনত হেডকোৱাৰ্টাৰ আছে নিউয়ৰ্কত। UNESCO, ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন, 1946, হেডকোৱাৰ্টাৰ আছে পেৰিছ। চাওক, এইখিনি মই যেনেধৰণে পঢ়ি আছোঁ তেনেধৰণে আপোনালোকক খুব ইজি গতিয়ে অনুভৱ হৈছে নিশ্চয়, কিন্তু এইখিনি আচলতে বহুত বেছি কনফিউজ হোৱা দেখা যায়। এতিয়া ইয়াত চাবলৈ গ'লে UNESCO 1946, ইউনিচেফৰ আকৌ 1945, ইউনেস্কো ইউনিচেফ, ইউনেস্কোৰ আকৌ পেৰিছত হেডকোৱাৰ্টাৰ আৰু ইউনিচেফৰ ৰোমত, গতিকে এনেকুৱা ধৰণৰে যথেষ্ট মানে কি হয় কনফিউজ হোৱা দেখা যায়। গতিকে সেই কনফিউজ যাতে আপোনালোকৰ নহয় তাৰে আশা কৰিছোঁ, আৰু খুব বেছি প্ৰেক্টিচ কৰক আৰু এইখিনি নোটছ নিজৰ টোকামৰিত লিখি ৰাখক। ইয়াৰ পৰৱৰ্তী অংশলৈ যাওঁ, পৰৱৰ্তী অংশত আছে IMF, IMF মানে হৈছে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড, 1945 চনত গঠন কৰা হৈছিলে আৰু হেডকোৱাৰ্টাৰ আছে Washington DC। ITU, ইণ্টাৰনেশ্যনেল টেলি কমিউনিকেশ্যনছ ফাণ্ড, 1865 চনত গঠন কৰা হৈছিলে, হেডকোৱাৰ্টাৰ আছে জেনেভাত। 10 ডিচেম্বৰ তাৰিখত মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয়, এইটো সকলোৱে জানে। ICC মানে হৈছে ইণ্টাৰনেশ্যনেল ক্ৰিকেট কমিশ্যন আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে ডুবাইত, এইটো সকলোৱে জানে, ক্ৰিকেট প্ৰেমী ৰাইজবিলাকে আৰু নজনাকৈ থাকি মানে বিশেষকৈ ল'ৰাসকলে নিশ্চয় জানে। FIFA ক'ত আছে, আন্তঃৰাষ্ট্ৰীয় ফুটবল ফেডাৰেশ্যন, হেডকোৱাৰ্টাৰ জুৰিকত আছে, আৰু এতিয়া FIFA ক'ত হৈছিলে, কাটাৰত হৈছিলে। ঠিক আছে, থেংক ইউ, ইমান সময় তোমালোকে মোৰ ভিডিঅ'টো মনোযোগ দি চোৱাৰ বাবে। পৰৱৰ্তী অংকত মই ক্লাছ 9ৰ ইণ্ডিয়ান পলিটিৰ বজা বজা পইণ্ট লৈ আহিম। মই এনেধৰণে ক্লাছ 6লৈকে সম্পূৰ্ণ ধুনীয়াকৈ আলোচনা কৰিম, তোমালোক নিশ্চিন্ত থাকা। মোৰ সৈতে প্ৰিপেৰেশ্যন কৰা, জ্ঞানতীৰ্থৰ সৈতে প্ৰিপেৰেশ্যন কৰা, খুব সুন্দৰভাৱে তোমালোকৰ সফলতা অৰ্জন কৰিব পাৰিবা। থেংক ইউ ছ' মাছ, যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো লাইক এটা কৰি দিবা আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। লগতে ভিডিঅ' মোৰ চেনেলটো যদি নতুন তুমি তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিবা। থেংক ইউ ছ' মাছ, বাই বাই।